বন্ধুসকল নমস্কাৰ, আছো বৰ্তমান আমাৰ নুমলীগড় আৰু কমাৰগাঁৱৰ মাজত যিটো আমাৰ নতুন তেল ডিপু বনাই আছে আমাৰ বৰুৱা দা, এজনে হয় অনাৰ তেল ডিপুখনৰ। অঁ, আপোনাৰ নামটো কৈ দিয়ক দাদা। গৌৰীশংকৰ বৰুৱা। এই দাদাজনৰে চুইফ্ট ডিজায়াৰখন মই আজি কিনিলোঁ। কিনি মানে কি ক'ম আৰু, কিনিছোঁহে জাষ্ট। এফালে মানে যোৰহাটৰ পৰা কাষ্টমাৰ দুজন আহি আছিলে নগাঁও, ফোন কৰিলে চুইফ্ট ডিজায়াৰ আছে নেকি, তাকে কিনি এতিয়া লগালগ ইয়াতে বিক্ৰী কৰা হ'ব গাড়ীখন। তো গাড়ীখনৰ নাম্বাৰটো হৈ গ'লগৈ এইখন A05J8844। আমাৰ গোলাঘাট ষ্টেচনৰ নাম্বাৰ হয় চুইফ্ট ডিজায়াৰ, 2018 চনৰ হয়। তাকে কিনিছিলোঁহে, কিনি পেলাই লগালগ মানে একেদিনাই কিনি লগালগ বিক্ৰী কৰাই হ'ল আৰু গাড়ীখন। মানে কিনিছিলোঁহে, কিনি পেলাই মানে জাষ্ট পে'মেণ্ট চেমেণ্ট কৰা হৈ গ'ল। তাৰপিছত সেইফালৰ পৰা যোৰহাটৰ পৰা মানে কাষ্টমাৰ আহিছিলে নগাঁও, ফোন কৰিলে যে চুইফ্ট ডিজায়াৰ আছে নেকি, তাকে কিনাৰ লগে লগে চেল এতিয়া হ'বই। মানে হ'ব মানে তেওঁলোক আহি পালেই, ওচৰতে আছে, মই দেখাই দিছোঁ যোনজনে ল'ব। সেইজনৰ নামটো হৈ গ'লগৈ মিৰাজ। অঁ মিৰাজ দা, আপুনি ল'লে, এইজনে লৈছে, এজন দাদাই লৈছে, নগাঁৱৰ হয়। কেনেকুৱা পালে গাড়ীখন চলাই মেলি, ঠিকে আছেনে, ভাল পাইছে? অঁ মানে দাদাৰো মানে ডিলাৰ, মানে কথাটো কৈ দিছোঁ, দাদাৰো মানে ডিলাৰ আছে নগাঁৱত, মোৰ পৰা মানে এনেকৈ মাজে মাজে নি থাকে হ'লচেলত, আনি পেলাই দাদাইও বিকিব। তো যদি কোনোবাই ল'ম বুলি আছে দাদাক যোগাযোগ কৰিব, আমাৰ নম্বৰটো মই ইয়াতে দি দিম। নম্বৰটো কৈ দিয়ক আপোনাৰ। অঁ নগাঁও কোন জেগা লোকেশ্যন? ডিমৰগুৰি। যদি কোনোবাই ল'ম বুলি ভাবিছে আপোনাক কণ্টেক্ট কৰিব পাৰিব, হয় নহয়? লৈ পেলাই মই দাদাকে মানে বিকি দিয়া হ'ল আৰু। যদি কোনোবাই ল'ম বুলি ভাবিছে দাদাক কণ্টেক্ট কৰিব, নাম্বাৰটো দাদাৰ নাম্বাৰটো ক'লেই, আৰু ডেছক্ৰিপশ্যনতো মই নাম্বাৰটো দি দিম তেওঁ। তো গাড়ীখন হৈ গ'লগৈ আমাৰ যিটো কমাৰগাঁৱত, নুমলীগড় কমাৰগাঁৱৰ মাজত এইটো মেইন ৰোড হয়, যোনটো নতুন তেল ডিপু খুলিছে, সেই তেল ডিপু মালিকৰে হয় গাড়ীখন। তো গাড়ীখন কালি ৰাতি আমাৰ ঘৰলৈ লৈ গৈছিলে বিকিবলৈ, কালি মোৰ কেছ পইচা নাছিলে, তো আজি বেংকৰ পৰা উলিয়াই আনি লৈছিলোঁহে, লৈ বিকি লগালগ বিকিবলৈ বিকি দিয়াই হ'ল। তো তাকে বেয়াই লাগিছে, ভিডিঅ'টো দিওঁ নিদিওঁকৈ দিছোঁ আৰু, জনাই দিছোঁ, কাৰণ ভাল গাড়ীখন লৈছিলোঁহে, এবাৰ গাড়ীখন এনেই দেখুৱাই দিছোঁ আৰু। যদি কোনোবাই আকৌ লওঁ বুলি আছে, সেইজনো ডিলাৰে আছে, কণ্টেক্ট কৰিব পাৰিব। বহুত ধুনীয়া হৈ আছে, অৰিজিনেল প্ৰিণ্টত আছে গাড়ী, একদম ফ্ৰেছ গাড়ী আৰু, একো প্ৰব্লেম নাই। যদি কোনোবাই লওঁ বুলি ভাবিছে কণ্টেক্ট কৰিব, এই মিৰাজদাক ল'ব পাৰিব। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই বাই।